Hello friends, আজি আমি এই ভিডিঅ'টিত DOL starter কন্ট্ৰোল ৱাৰিং কেনেকৈ কৰিব লাগে নতুবা এটা কন্টেক্টৰৰ হোল্ডিং কেনেকৈ দিব লাগে এই কথাটো এই ভিডিঅ'টিত জানিম। ফ্ৰেণ্ডছ, ফাৰ্ষ্ট অফ অল আমাক কন্টেক্টৰ এটা লাগিব, তাৰপিছত আমাৰ ওভাৰলোড ৰিলে এটা, যিটো নেকি যদি কাৰেণ্ট বেছিকৈ লয় সেইকাৰণে যাতে আমাৰ মটৰটো যাতে ট্ৰিপ হৈ যায় সেইকাৰণে আমি ওভাৰলোড ৰিলে ইউজ কৰিম। চ' কন্টেক্টৰ এটাত আমাক কি লাগিব? ফাৰ্ষ্ট এটা কন্টেক্টৰ আপোনাৰ A1 A2 যিটো নেকি ইয়াৰ কইল ছাপ্লাই হয়। তাৰপিছত আমাক অক্সিলাৰী কন্টেক্ট লাগিব, আপোনাৰ NO পইণ্ট লাগিব যিটো হোল্ডিঙত আমি ইউজ কৰিম। তাৰপিছত আপোনাৰ আছে L1 L2 L3 যিটো আমাৰ পাৱাৰ ছাপ্লাই হ'ব, যিটো মটৰৰ কাৰণে এটা ইনপুট আছে আৰু এটা আপোনাৰ আউটপুট আছে। T1 T2 T3 এইটো আউটপুট আপোনাৰ, যিটো 13 NO আৰু 14 NO আছে, আমি এইটো হোল্ডিঙৰ কাৰণে ব্যৱহাৰ কৰিম। এই কন্টেক্টৰটো আপোনাৰ AC ভল্টৰ হয়। ইয়াৰ কইল ছাপ্লাই হ'ব আপোনাৰ 230 ভোল্ট আৰু পাৱাৰ চ'ৰ্চ আপুনি 440 ইউজ কৰিব পাৰিব। কাৰেণ্ট ৰেটিং হৈছে 32 amps। 32 amps-লৈকে আপুনি এই কন্টেক্টৰত লোড দিব পাৰিব। এই ওভাৰলোড ৰিলেটো আমি কন্টেক্টৰৰ তলফালে ইউজ কৰিম, যিটো নেকি আপোনাৰ T1 T2 T3 ইয়াৰ কণ্টেক্ট হ'ব। এনেকৈ ইয়াতে আমি টাৰ্মিনেলত ইয়াক কানেক্ট কৰি দিম। তাৰপিছত টাৰ্মিনেল T1 T2 T3 এইটো আপোনাৰ মটৰৰ আউটপুটৰ কাৰণে ইউজ হ'ব। ইনপুট আপোনাৰ আমি L1 L2 L3 দিম, যিটো নেকি 440 ছাপ্লাই হ'ব। তাৰপিছত আউটপুটটো আমি মটৰৰ কাৰণে ইয়াৰ পৰা ল'ম। এতিয়া আমি ফাৰ্ষ্ট অফ অল কণ্ট্ৰোল ৱায়াৰিংটো কৰিম, আপোনালোকে চাই থাকিব। ফ্ৰেণ্ডছ, চাই ল'ব আপোনালোকে OLR আৰু কণ্টেক্টৰ এইদৰে আমি কণ্টেক্ট কৰি ল'ম। OLR যিটো T1 T2 T3 আছে পইণ্টকেইটা, মানে টাৰ্মিনেলকেইটা আমি কণ্টেক্টৰৰ T1 T2 T3 লগত কানেক্ট কৰি দিম এনেদৰে। তো ফ্ৰেণ্ডছ, আমি কি কৰিম, ফাৰ্ষ্ট যিটো নেকি OLR-ৰ আমাৰ NC পইণ্ট আছে 96 আৰু 95, আমি ছাপ্লাই দিম 95ত আৰু কণ্ট্ৰলৰ কাৰণে আউটপুট ল'ম 95ৰ পৰা। ইয়াতে চাই ল'ব আপুনি, এইটো 96 আৰু 95ত আমি আমাৰ যিটো নেকি ফেজ ৱায়াৰ থাকিব 95ত কানেক্ট কৰিম আৰু তাৰ আউটপুটটো 95ৰ পৰা লৈ আমাৰ ষ্টপ চুইচত যাব। আপোনালোকে চাই থাকিব, মই দেখাই আছোঁ। ফাৰ্ষ্ট আমি যিটো আমাৰ ফেজ ৱায়াৰ থাকিব সেইটো আমি 96ত কানেক্ট কৰিছোঁ। এইটো হৈছে আমাৰ 96 টাৰ্মিনেল। 96 আৰু 95 আমাৰ NC হয়। যিহেতু NC হয়, আমি 95ৰ পৰা আমাৰ এই ৱায়াৰটো গৈ ষ্টপ চুইচৰ ইনপুট হৈছে। ষ্টপ চুইচ, এইটো হ'ল আমাৰ ষ্টপ চুইচ। ষ্টপ চুইচৰ আউটপুটৰ পৰা আমি ষ্টাৰ্ট চুইচৰ ইনপুট দিছোঁ। ষ্টাৰ্ট চুইচৰ ইনপুট আকৌ ষ্টাৰ্ট চুইচৰ আউটপুটৰ পৰা আমি দিছোঁ A1 টাৰ্মিনেলত। তাৰপিছত আমি হোল্ডিঙৰ কাৰণে আপোনালোকে ষ্টপ আৰু ষ্টপৰ যিটো আউটপুট আৰু ষ্টাৰ্টৰ যিটো ইনপুট, এই দুটা যিটো পইণ্ট থাকিব, সেই দুটা আপুনি যিকোনো এটা পইণ্টত আমাৰ হোল্ডিঙৰ কাৰণে যিটো ৱায়াৰ ল'ম সেই ৱায়াৰটো কানেক্ট কৰিব। কানেক্ট কৰি আপোনালোকে কণ্টেক্টৰৰ যিটো NO পইণ্ট আছে NO পইণ্টত কানেক্ট কৰি দিব। কানেক্ট কৰি ইয়াতে 14ত আমি ইনপুট দিছোঁ, যিটো আমাৰ ষ্টপ আৰু ষ্টপৰ আউটপুট, ষ্টাৰ্টৰ ইনপুট, ইয়াৰ লগত কানেক্ট কৰি পেলাই আমি NOত দিছোঁ। NOৰ যিটো এতিয়া 14 ইনপুট কৰিছোঁ আৰু ইয়াৰে আউটপুটটো আমি 13 NO তাৰ লগত A1ত দিছোঁ হোল্ডিঙৰ কাৰণে। এইটো হৈছে আমাৰ নিউট্ৰেলটো আমি এইটো টাৰ্মিনেলত কানেক্ট কৰিছোঁ। চাওক আমি এতিয়া আমি এতিয়া ছাপ্লাই দি পেলাই আমি চেক কৰিম আমাৰ কণ্ট্ৰোল ৱায়াৰিংটো।
ফাৰ্ষ্ট MCB অন কৰিলোঁ তাৰপিছত আপোনালোকে চাব যিহেতু আমাৰ OLR আমি 96ত ইনপুট দিছোঁ তাত আমাৰ ফেজ আহিছে আৰু 95ত ফেজ আউট দেখাই আছে তো এইটো আমাৰ NC পইণ্টত OLR NC পইণ্টত আমাৰ ফেজ আহিব কিয় আহিব যেতিয়া নেকি মটৰ যেতিয়া ওভাৰলোড দেখাব কাৰেণ্ট ৰেটিং এতিয়া ইয়াতে 0.9 ৰ পৰা 1.5 লৈ আছে তো সিঙ্গল ফেজ বা 3 ফেজ মটৰ এই হিচাপত আপোনালোকে ক্যালকুলেট কৰি ল'ব কিমান এইচপিৰ মটৰ হয় বা কিমান কিলোৱাটৰ মটৰ হয় সো ইয়াতে আমাৰ ঠিকই আছে কানেকশন NC দিছো আমি তাৰ পিছত এতিয়া আমি স্টার্ট পুশ বাটন অন কৰিম এয়া আমাৰ কন্ট্যাক্টৰ হোল্ড হৈছে আপোনালোকে চাওক এইটো অন অফ এইটো অন হৈছে এইটো অফ আকৌ অন কৰি চাম এতিয়া চাওক এই যেহেতু আমি হোল্ডিংৰ কাৰণে এইটো NO পইণ্ট ইউজ কৰিছো তাত কন্টিনিউ ইনত সাপ্লাই আহি আছে আউটত নাই যেতিয়া আমি কন্ট্যাক্টৰ হোল্ড কৰিম তেতিয়া আমাৰ আউটত আহিব আউটত আহি পেলাই A1 ইন হ'ব চাব আপোনালোকে এতিয়া এইটো ইনপুট আৰু এইটো আউটপুট যেহেতু মোৰ তাত এতিয়া মটৰৰ এভেইলেবিলিটিজ নাই কাৰণ বৰ্তমান মটৰ আপোনাক কানেক্ট এই কন্ট্যাক্টৰৰ কানেক্ট কৰি দেখাব নোৱাৰে সো মই কি কৰিছো এটা ইন্ডিকেশন লাইট এই কন্ট্যাক্টৰৰ পাৱাৰ সোৰ্সত কানেক্ট কৰি পেলাই যাতে কন্ট্যাক্টৰটো হোল্ড হৈছে নে নাই এই কথাটো কনফাৰ্ম কৰি কাৰণে লগাইছো তো চাব আপোনালোকে ইয়া মই MCB অন কৰিলো আপোনালোকে সদায় কন্ট্ৰোলৰ কাৰণে যাতে 2 পোল MCB এটা ইউজ কৰে যেন যিকোনো সার্কিটৰ 2 পোল MCB ইউজ কৰে কন্ট্ৰোলৰ কাৰণে পাৱাৰৰ কাৰণে হেতু এক্সট্ৰা ইউজ কৰিব লাগিব কিন্তু কন্ট্ৰোলৰ কাৰণে 2 পোল MCB যাতে আপোনালোকে ইউজ কৰে যাতে কন্ট্ৰোল বন্ধ হোৱাৰ লগে লগে আপোনাৰ পাৱাৰটো এনেই বন্ধ হ'ব তো মই পাৱাৰ অন কৰিছো সৰি 1 মিনিট ৰ'ব এয়া on off on off আমাৰ এই সার্কিটটো ট্ৰিপ হয় না নহয় আমি হেতু চেক কৰিব লাগিব সো আকৌ এবাৰ আপোনাক দেখাইছো পাৱাৰ অন কৰিলো পাৱাৰ অন কৰি আমি অন বাটন পুশ কৰিছো কন্ট্ৰোল অন হৈছে তো এতিয়া আমি OLR যেটো ট্ৰিপিং পইণ্ট আছে এইটো আমাৰ ট্ৰিপিং পইণ্ট আছে এইটো ট্ৰিপ কৰাই দিলে যাতে লাইটটো অফ হ'ব লাগে চাব আমাৰ ট্ৰিপ হৈছে আকৌ আমি এইটো ৰিসেট বাটনটো প্ৰেছ কৰি পেলাই ইয়াক আকৌ অন কৰিব পাৰিব লাগিব ওকে সো আমাৰ এইটো হৈছে কন্ট্ৰোল ওয়্যাৰিং প্লাস পাৱাৰ ওয়্যাৰিং এটা আপোনালোকক মই চেক কৰি দেখাই দিলো সো আপোনালোকেও এনেদৰে কন্ট্ৰোল ওয়্যাৰিংটো কৰিব পাৰিব গোটেই সিম্পল হয়